নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰবাৰ ৰাজশ্ৰী কিটচেনলৈ আদৰণি জনাইছোঁ। আজি আকৌ আপোনালোকলৈ লৈ আহিছোঁ এটা পেৰাৰ ৰেচিপি। মাত্ৰ 3 বিধ বস্তুৰে অতি কম সময়ৰ ভিতৰতে ঘৰতে পেৰাবিধ বনাব পাৰি। কেনেধৰণেনো মই এই পেৰাবিধ বনাইছোঁ আহকচোন চাওঁ মোৰ এই ভিডিঅ'টোকে এবাৰ। প্ৰথমতে লৈছোঁ গুড়ি কৰি লোৱা মেৰিগ'ল্ড বিস্কুট 10খন, কনডেন্স মিল্ক 1 কাপ, গুড়ি কৰি লোৱা চেনি 1 কাপ আৰু ঘি 2 টেবুল চামুচ লৈ লৈছোঁ। এতিয়া প্ৰথমতে মই মেৰিগ'ল্ড বিস্কুটখিনি পিচি লোৱা মেৰিগ'ল্ড বিস্কুটখিনি ঢালি লৈছোঁ। আৰু এয়া পিচি লোৱা চেনিখিনি 3 চামুচ দি লৈছোঁ। এতিয়া মই হাতত অলপ খাই লওঁ। এনেকৈ কমকৈ মিলাব লাগিব। এতিয়া কনডেন্স মিল্কখিনি দিছোঁ। আমি কমকৈ সানি ল'ম। সেয়া হৈ গৈছে। চেনি নিদিলেও সোৱাদ হয়, চেনি দিলে বেছি মিঠা হয়। আৰু চেনি নিদিয়াকৈ অকল 2টা বস্তুৰেও বনাব পাৰিব, কনডেন্স মিল্ক আৰু মেৰিগ'ল্ড বিস্কুটৰ পেৰাখিনিৰে। কেতিয়াবা আমাৰ বিস্কুটৰ পেকেটবোৰত বহুতো গোটা থাকি যায় ন, ভাঙি যায়, ভাঙি টুকুৰা টুকুৰি হৈ থাকে। সেইখিনি আমি ছাইড নকৰি এইখিনি বনাই পেলাব পাৰোঁ। কনডেন্স মিল্কৰ যিটো মিঠাটো হয়ে যে, আৰু মেৰিগ'ল্ড বিস্কুটৰ পৰাও যিটো মিঠা আহে, এই 2টা মিলালে মিঠাই হয় পেৰাটো। চেনি এক্সট্ৰাকৈ নিদিলেও হয়, মই কেতিয়াবা দিওঁ কেতিয়াবা নিদিওঁ চেনিখিনি। বেলেগ কষ্ট একো নাই, মাত্ৰ হাতত অলপ লাগি ধৰে। সেয়াই এয়া 10খন মেৰিগ'ল্ড বিস্কুটে